অ গেছি তো আহি পালি আইলু বা হাজনা কাছনে তোক দেখোন বৰ ধুনীয়া লাগিছে সুন্দৰ লাগিছে সেই নহয় কি পেটটো উলিয়াই নলবি মানুহে বেয়া পাব বুঝিছ নাই আৰু পিছে আমাৰ মিঠহত কলৈ গ'ল মই সিহঁতক পাতা দিয়া নাই সিহঁতে ওলাই আছে ক'ত আছে কাজিয়া লাগছি যে সেইকাৰণে মই পাত্তা দিয়া নাই অ সিহঁতৰ লগত বেলেগ হৈছে কাৰণে তোক পাত্তা দিয়া নাই টেনটন ছাৰ কি পিছে খুলি যাব নেকি নাজানে যায় চিন্তা কৰিব নালাগে হে এতিয়া বল দেৰি হৈছে নহ'লে আহি পেলাই দিগদাৰ হ'ব অঁ খাইছো ন বৰ ভাল হৈছে দেই বেলেগ মেচ কৰিছে দেই আগবাচোন যা যা গৈ যা বিষত মালিচ কৰা তেলটো থৈছে সেইটো লৈ আছোন কি কৈছা
ঘরখানত তোক মই ৰ।